হেল্ল' বৃবানকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকৰ খবৰ ভাল আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু আজি ৰেচিপিটো হৈছে চাবুদানা ডিজাৰ্টৰ ৰেচিপি আৰু এইটো ৰেচিপিটো মই কেনেকৈ বনাইছোঁ আজি তাকে শ্বেয়াৰ কৰিম খাবলৈ খুব বেছি টেষ্ট হয় আৰু এতিয়া যিহেতু আমাৰ ৰমজান মাহ চলি আছে তো ইফতাৰী সময়ৰ কাৰণে আমি এনেকুৱা ডিজাৰ্ট মানে প্ৰায়ভাগেই বনাওঁ ত' আজি মই এই ডিজাৰ্টটো বনাইছিলোঁ ত' চাবুদানা কাষ্টাৰ্ডৰ ডিজাৰ্ট ত' এইটো মই কেনেকৈ বনাইছোঁ তাকে শ্বেয়াৰ কৰিম অলপতে ফল মূলো দিছিলোঁ ইয়াতে তো এইটো ডিজাৰ্ট বনাবৰ কাৰণে প্ৰথমতেতো মই লৈ লৈছোঁ ফল মূলখিনি লৈছোঁ যিখিনি ফল মূল মই ইয়াতে ব্যৱহাৰ কৰিম লগতে কাষ্টাৰ্ড লৈছোঁ আৰু চাবুদানাখিনি এইখিনি এতিয়া মই পানীত অলপ সময়ৰ কাৰণে ফিগাই পিনে থৈ দিম আৰু লগতে লৈছোঁ মই ড্ৰাই ফ্ৰুটছ কিছুমান যিটো নাৰিকল কিচমিচ বাদাম লগতে কাজু আৰু আলমণ্ড এইখিনি গোটেইখিনি অলপ অলপ লৈ লৈছোঁ সৰু সৰু পেকেট আৰু লগতে লৈছোঁ সেইযোৰ এক পেকেট আৰু যিখিনি মই চাবুদানাখিনি মই পানীত ভিগাইছিলোঁ এতিয়া এইখিনি মই বইল কৰি ল'ম একদম পকি যোৱাকৈ বইল কৰিম এইটো মানে ডিজাৰ্টত দিয়াৰ আগতে এইখিনি বস্তুখিনি মই পকাই ল'ম তো এক্সট্ৰাকৈ চাবুদানাখিনি মই বইল কৰি লৈ আছোঁ আৰু এতিয়া যিটো মই ড্ৰাই ফ্ৰুটছ লৈছিলোঁ সেই ড্ৰাই ফ্ৰুটছখিনি এতিয়া সৰু সৰুকৈ কাটি ল'ব লাগিব তো সেইখিনি মই এতিয়া সৰু সৰুকৈ কাটি ল'ম আৰু ফল মূলখিনি মই সৰু সৰু পিচ মানে কৰি ল'ম কাৰণ ইয়াতে যিটো মই ফল মূলো দি আছোঁ ফল মূল দিয়াটো অপচনেল হয় নিদিলেও হয় কাৰণ এতিয়া ৰমজান মাহ হয় এতিয়া প্ৰত্যেকটো দিনাই মানে কিবা ন কিবা এটা ডিজাৰ্ট আমি বনাই তো সেইকাৰণে আজি মই এইটো ডিজাৰ্টটো বনাইছোঁ এইটো দেখিবলৈও ভাল লাগে আৰু খাবলৈ খুব বেছি টেষ্ট হয় সন্ধিয়া সময়ত যেতিয়া আমি ইফতাৰ কৰোঁ তো এনেকুৱা ডিজাৰ্ট মানে পালে খুব বেছি ভালো লাগে দিনটোৰ ৰোজা ৰখা যায় ন তেৰ ঘণ্টা ৰোজা ৰখাৰ পাছত যেতিয়া এনেকুৱা এটা খোৱা বস্তুৰ ওচৰত থাকে তো খুব বেছি ভাল লাগে তো ফল মূলখিনি মই এতিয়া ৰেডি কৰি লৈছোঁ আৰু এতিয়া গাখীৰ অলপমান গৰম হ' কৰা গাখীৰ লৈছোঁ তাতে ইয়াতে দি লৈছোঁ তিনি চামুচ কাষ্টাৰ্ড পাউদাৰ ভেনিলা কাষ্টাৰ্ড পাউদাৰ এইখিনি ইয়াতে দি লৈ ভালকৈ মিক্স কৰি ল'ম এনেকৈ মিক্স কৰি থাকিব লাগে ন তলত গোটা লাগি যায় তো এতিয়া এইখিনি এনেকৈ মিক্স কৰি লৈছোঁ আৰু তাৰপাছতে এতিয়া মই ইয়াতে এইখিনি দেখুৱাই দিছোঁ তো এইখিনি কাষ্টাৰ্ডখিনি হয় কাষ্টাৰ্ডখিনি মিক্স কৰোঁতে অলপ সময় লয় কাৰণ ইয়াতে যেতিয়া তলত লাগি থাকে বা গোটা হৈ থাকে যেতিয়া আমি ইয়াক ডিজাৰ্টত দি দিম তেতিয়া মানে কি হয় বস্তুখিনি মাৰি যায় তো সেইকাৰণে প্ৰথমতে এইখিনি পানী মানে গাখীৰত বনাই ল'ব লাগে তো এতিয়া গাখীৰ বহাই দিছোঁ কেৰাহীত গাখীৰখিনি অলপ অলপ কুহুমীয়া গৰম যেতিয়া হয় মানে বেছি গৰম নহয় তাতে এক পেকেট দি লৈছোঁ পাউদাৰ মিল্ক আমুল আৰু দুই বাতি ইয়াতে দি লৈছোঁ চেনি চেনিখিনি একদম পূৰা গৰমত দিয়া নাই গাখীৰ ফাটি যোৱা চাঞ্চ থাকে সেইকাৰণে অলপমান গৰম হওঁতে চেনিখিনি দি লৈ এইখিনি এতিয়া ভালকৈ মিক্স কৰি লৈছোঁ আৰু লগতে যেতিয়া এইখিনি উতল অহা আৰম্ভ হৈছে তেতিয়া ইয়াতে দি লৈছোঁ কাষ্টাৰ্ডখিনি কাষ্টাৰ্ডখিনি অলপ মিক্স কৰি লৈছোঁ আকৌ কাৰণ অলপ যদি থৈ দিলে কাষ্টাৰ্ডটো তলত লাগি যায় তো তেতিয়া হাঁহ চামুচেৰে আকৌ লৰাই দিলে কাষ্টাৰ্ডখিনি আকৌ মিক্স হৈ যায় তো এতিয়া এইখিনি দি লৈ ভালকৈ এইখিনি মিক্স কৰি ল'ম এইখিনি এতিয়া চামুচেৰে ভালকৈ গাখীৰখিনি মিক্স কৰি লৈছোঁ কাৰণ ইয়াতে কাষ্টাৰ্ডটো দি দি লৈছোঁ তো এতিয়া এইখিনি অলপ সময় মিক্স কৰি লোৱাৰ পাছত ইয়াতে মই দি লৈছোঁ যিখিনি মই চাবুদানা পকাইছিলোঁ যে সেইখিনি গোটেইখিনি পকোৱা হৈছিলে এক্সট্ৰাকৈ আৰু পকাই পেলাই ইয়াতে দি লৈছোঁ এনেকৈ বনালে কি হয় কা টাইমটো কম লাগে আৰু বহুত জল্দি হৈ যায় আৰু এতিয়া যিহেতু ৰমজান মাহ হয় তো বহুতখিনি বস্তু আমি বনাওঁ তাৰি আগে আগে তো সেইকাৰণে সোনকালে হ'বৰ কাৰণে তো এনেকুৱা শ্বৰ্টকাটকৈ কৰি লওঁ এতিয়া ঢাকন মাৰি থ'ম অলপ সময়ৰ কাৰণে আৰু অলপ সময়ৰ পাছত ঢাকনটো খুলি পেলাই আকৌ এইখিনিতে তৰাই দিছোঁ যাতে তলত লাগি নাযাওঁ তো এতিয়া উতল আহি আছে লাহে লাহে আৰু একদম ল' ফ্লেমত মই বনাই আছোঁ কাৰণ এক্সট্ৰাকৈ থৈ পেলাই কাৰণ যিমান মানে যিকোনো ডিজাৰ্ট হওক বা পায়স হওক যেতিয়া সময় লয় আৰু ল' ফ্লেমত বস্তুখিনি বনোৱা যায় তো খুব বেছি ভাল হয় সেইকাৰণে এইখিনি মই এতিয়া ল' ফ্লেমত থৈ পেলাই কৰি আছোঁ আৰু এতিয়া ইয়াতে দি লৈছোঁ ঘি ঘিটো মই এক চামুচতকৈ অলপ বেছি দিছোঁ মই জুখি লোৱা নাই প্লাছ বটলেৰে ঢালি দিছোঁ কিন্তু মই নিজৰ আন্দাজটো জানো এক চামুচ অলপ বেছি পৰিছে তো এতিয়া এইখিনি এক চামুচ মানে টি স্পুন দেই সৰু স্পুনৰ কথা কৈছোঁ একদম ডাঙৰ স্পুন নহয় তো এতিয়া এইখিনি ভালকৈ আকৌ মিক্স কৰি লৈছোঁ ছাইডে ছাইডে যিটো সৰ লাগি গৈছে গাখীৰৰ সৰ সেইখিনি যাতে নমাই দিওঁ ত' এই সৰখিনি যেনে বহুত বেছি টেষ্ট কৰে মানে যিকোনো ডিজাৰ্ট তো সেইখিনি নমাই নমাই দি এনেকৈ চামুচখনেৰে লাৰি থাকিব লাগে তো এতিয়া এনেকৈ আকৌ ঢাকোন লগাই দিছোঁ অলপ সময়ৰ কাৰণে আকৌ ঢাকনটো খুলি এতিয়া আকৌ অলপ সময়ৰ কাৰণে এনেকৈ মিক্স কৰি ল'ম আৰু যিটো ছাইডত খৰখিনি লাগি আছে সেইখিনিও এনেকৈ গুচাই গুচাই গাখীৰত নমাই দিম কাৰণ এনেকৈ কৰিলে পিছত যেতিয়া ডিজাৰ্টটো ৰেডি হয় ত' খুব বেছি ডাঠ এটা হৈ পেলাই ডিজাৰ্ট ৰেডি হৈ যায় আৰু তেতিয়া খাবলৈও খুব বেছি টেষ্টি হয় তো এনেকৈ এতিয়া মিক্স কৰি ল'ম আৰু ডিজাৰ্ট হওক বা পায়সেই হওক যিকোনো বস্তু চামুচে লৰাই লৰাই পেলাই বনাব পাৰে বনাব পৰা হ যায় কাৰণ কিয় নহ'লে বা তলত লাগি যায় তো এতিয়া এনেকৈ উঠাই পেলাই দেখুৱাইছোঁ কাৰণ চাবুদানাটো অলৰেডি পকা আছিলে তো সেইকাৰণে ইয়াত বেছি পকাব লগা হোৱা নাই বহুত সোনকালেই মানে ডিজাৰ্টটো ৰেডি হৈ গৈছে কাৰণ এতিয়া কি হয় মানে ইফ তাৰিখ সময়ত আমি পকৰি ৰুটি ঘুগুনি বহুত কিবা কিবি বনাওঁ তো সেইকাৰণে এই এনেকুৱা পায়স বনালে বা ডিজাৰ্ট বনালে বা যিকোনো মিঠা বস্তু বনালে অলপ সময় লয় সেইকাৰণে আমি কি কৰোঁ মানে অলপ শ্বৰ্টকাটকৈ কৰিবৰ কাৰণে বস্তুখিনি এক্সট্ৰা এক্সট্ৰাকৈ কৰি লওঁ তো এতিয়া এইখিনি একদম ডাঠ হৈ আহি আছে সেইখিনি আৰু লাৰি লাৰি দি আছোঁ যাতে বস্তুখিনি ধুনীয়াকৈ মিক্স হয় আৰু ইয়াতে ড্ৰাই ফ্ৰুটছ যিখিনি মই কাটিছিলোঁ সৰু সৰুকৈ অলপমান প্ৰথমে দি লৈছোঁ পিছত আকৌ মিক্স কৰিম যেতিয়া মই ইয়াতে ফল মূলখিনি মিক্স কৰিম তেতিয়া আৰু অলপ ড্ৰাই ফ্ৰুটছ মিক্স কৰিম সেইকাৰণে আগতে অলপ দি লৈছোঁ দি লৈ এতিয়া এইখিনি আকৌ অলপ সময়ৰ কাৰণে এইটো চামুচেৰে মিক্স কৰি লৈছোঁ আৰু এনেকৈকে এতিয়া পকাই পকাই ল'ম এতিয়া লাহে লাহে এনেকৈ মিক্স কৰি থাকিব লাগে নতুবা তলত লাগি যাব চাঞ্চ থাকে এতিয়া ডাঠ হৈ আহিছে আৰু বেছি সময় নাই এইটো ৰেডি হ'ব হৈছে এইটো যেতিয়া ৰেডি হৈ যাব তেতিয়া ইয়াক নমাই পেলাই অলপ সময় ঠাণ্ডা হোৱাৰ পাছতহে যিখিনি ফল মই কাটিছিলোঁ সেইখিনি ৰেডি কৰিম এতিয়া ঢাকন লগাই গেছটো অফ কৰি দিছোঁ মানে এইটো এতিয়া অলপ ঠাণ্ডা হ'ব দিম ঠাণ্ডা হোৱাৰ পাছত এইখিনি এতিয়া এনেকৈকে ওলাই লৈছোঁ যে এতিয়া পূৰা গাঢ়া হৈ পেলাই আহিছে একদম ধুনীয়া এটা ডিজত ৰেডি হৈ গৈছে এনেকৈ খাব পৰা যায় জৰুৰী নহয় যে আপুনি ফল মূল ইয়াতে দিবই লাগিব ফল মূলটো আমি সেইকাৰণেই দিছোঁ কাৰণ এতিয়া ৰমজান মাহ চলি আছে নতুবা ৰমজান মাহ নহ'লে এনেই বনালে আমি এনেকৈ খাওঁ এনেকৈ খুব বেছি টেষ্ট হয় তো এতিয়া এইখিনি হয় চৰি মোৰ গা ভাল নহয় সেইকাৰণে খুব বেছি কা চৰ্দি হৈ আছে আৰু লগতে ৰোজা চলি আছে ন সেইকাৰণে আৱাজটো একদম ল' আহি আছে আৰু এতিয়া খেজুৰখিনি কাটি লোৱাখিনি দি লৈছোঁ কল আৰু লগতে ইয়াতে আঙুৰ এইখিনি দি লৈছোঁ যিকোনো ফল মিক্স কৰি পেলাই আপেলো দিব পাৰি মই আপেল দিয়া নাই তো এতিয়া যিখিনি ড্ৰাই ফ্ৰুটছ কাটিছিলোঁ সেইখিনি ওপৰেৰে এনেকৈ দি লৈছোঁ আৰু এইখিনি লগতে আলমণ্ড কাজু বাদাম নাৰিকল যি যি আছিলে গোটেইখিনি দি লৈছোঁ আৰু এতিয়া ভালকৈ চামুচেৰে মিক্স কৰি লওঁ আৰু সেইখিনি ঠাণ্ডা হোৱাৰ পাছত কৰিব লাগে গৰমে গৰমে একদম নহয় কাৰণ ফল মূল বস্তুটো কেতিয়াও পকাই পেলাই খাব নালাগে সদায় পকোৱা বস্তুত কে মানে ঠাণ্ডা কৰি পেলাইহে দিব লাগে তেতিয়া হেল্ডি হয় আমাৰ নিজৰ শৰীৰৰ কাৰণে তো এতিয়া এইখিনি মোৰ ৰেডি হৈ গ'ল ফল মূলখিনি মিক্স হৈ গ'ল এতিয়া এইখিনি ৰেডি কৰি লৈছোঁ ত' এইটো ৰেডি হৈ গ'ল এতিয়া মই যিটো এটা বাচন লৈছোঁ কাছৰ তাত এতিয়া ওলাই ল'ম তো এইটোৱে মোৰ আজিৰ ইফতাৰ স্পেচিয়েল ডিজাৰ্ট ৰেচিপি আছিলে আমাৰ এনেকুৱা ৰমজান মাহত সদায় কিবা নে কিবা এটা ডিজাৰ্ট বনোৱাই যায় কাৰণ এনেকুৱা দিনত এনেকৈ খাবলৈও খুব বেছি ভাল লাগে তো আজি এইটো বনাইছোঁ নেক্সট কি ডিজাৰ্ট বনাওঁ চাওঁ তাকে সেইটো ৰেচিপিও শ্বেয়াৰ কৰিম তো এইটো বনাই ওপৰেৰে আকৌ অলপ এনেকৈ মানে সজাই দিছোঁ আৰু কাজু আলমন এইবিলাক এইবোৰ দি পেলাই মাজত এনেকৈ না হেৰি আঙুৰ এটা কাটি পেলাই এনেকৈ কলা আঙুৰ দি লৈছোঁ ত' এইটোৱে মোৰ আজি ৰেচিপি আছিলে নেক্সট ভিডিঅ'ত আকৌ লগ পাম